নমস্কাৰ সদা সাৰবাইদেউ সকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছো। আপোনালোকে নিশ্চয় জানে এই কেন্দ্ৰীয় চৰকাৰে 2016 চনৰ পৰা স্বচ্ছ বিদ্যালয় পুৰস্কাৰ নামেৰে এটি নতুন ব্যৱস্থা আৰম্ভ কৰিছে আৰু ইয়াৰ প্ৰধান উদ্দেশ্য হৈছে বিদ্যালয়খনত স্বচ্ছতা বজাই ৰখা। ওয়াটাৰ স্যানিটেশন এণ্ড হাইজিনৰ ওপৰত এই স্বচ্ছ বিদ্যালয় পুৰস্কাৰ দিয়া হয় আৰু 2022 চনৰ বাবেও 21-22 বৰ্ষৰ বাবে স্বচ্ছ বিদ্যালয় পুৰস্কাৰৰ বাবে ইতিমধ্যে নটিফিকেশন ইস্যু হৈছে আৰু অসমৰ প্ৰত্যেকখন বিদ্যালয়কে ইয়াতে ৰেজিষ্ট্ৰেচন কৰাটো কম্পালসৰি। অসমৰ প্ৰত্যেকখন বিদ্যালয়ে ফেব্ৰুৱাৰী 10 তাৰিখৰ আগতে ৰেজিষ্ট্ৰেচন কৰাব লাগিব আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত কি কৰিব লাগিব, ইয়াতে বিভিন্ন ধৰণৰ ফটোবিলাক বা আন আনুষঙ্গিক কথাবিলাক আপলোড কৰিব লাগিব। এতিয়া আজি মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে স্বচ্ছ বিদ্যালয় পুৰস্কাৰত কেনেকুৱা ধৰণে ৰেজিষ্ট্ৰেচন কৰিব লাগে সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। মই মোৰ ইয়াৰ আগৰ এটি ভিডিঅ'ত কৈছিলো স্বচ্ছ বিদ্যালয় পুৰস্কাৰত পাবৰ কাৰণে বা স্বচ্ছ বিদ্যালয় পুৰস্কাৰৰ কি গাইডলাইন আছে এই কথাখিনি কৈছিলো। আপোনালোকে যদি এই ভিডিঅ'টো চোৱা নাই ওপৰৰ আই বটনত মই ভিডিঅ'টো দি দিছো, লগতে ভিডিঅ'ৰ ডেসক্ৰিপচনতো লিংক দি দিছো, তাত গৈ আপোনালোকে ভিডিঅ'টো এবাৰ চাই লওক। তেতিয়া হলে আপোনালোকে বেটাৰ গম পাব যে কি স্টেপ ফলো কৰিব লাগিব, পানী কেনেকুৱা ধৰণে পৰীক্ষা কৰিব লাগিব বা আন গোটেইখিনি কথা আপোনালোকে জানিবৰ কাৰণে সক্ষম হ'ব। তেনেহলে ছাৰ বাইদেউসকল আহক স্বচ্ছ বিদ্যালয় পুৰস্কাৰ 2021 আৰু 2022 বৰ্ষৰ বাবে আমি কেনেকুৱা ধৰণে ৰেজিষ্ট্ৰেচন কৰিব লাগিব সেই কথাটো বিতংভাৱে জানো। ছাৰ বাইদেউসকল আপোনালোকে স্বচ্ছ বিদ্যালয় পুৰস্কাৰ 2021-2022 বৰ্ষৰ বাবে ৰেজিষ্ট্ৰেচন কৰিবৰ কাৰণে প্ৰথমতে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰত যাব লাগিব আৰু ব্ৰাউজাৰত গৈ টাইপ কৰিব লাগিব স্বচ্ছ বিদ্যালয় পুৰস্কাৰ 2021 আৰু 2022, স্বচ্ছ বিদ্যালয় পুৰস্কাৰ 2021 2022 আৰু আপোনালোকে সাৰ্চ কৰি দিব লাগিব। যেতিয়া আপোনালোকে স্বচ্ছ বিদ্যালয় পুৰস্কাৰ 2021-2022 বুলি সাৰ্চ কৰি দিব তেতিয়া আপোনালোকৰ এনেকুৱা এখন পেজ খোল খাব। আপোনালোকে এই অপেৰা মিনি, ফায়াৰফক্স, গুগল, ক্ৰম যিকোনো এটা ব্ৰাউজাৰত কৰিব পাৰে। গতিকে তাতে যেতিয়া আপোনালোকৰ এনেকুৱা এটা হোম পেজ আহিব তাত আপোনালোকে ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে স্বচ্ছ বিদ্যালয় পুৰস্কাৰ 2021 আৰু 2022 যিটো অফিচিয়েল পেজ সেই পেজটোলৈকে যাবৰ কাৰণে সক্ষম হ'ব আৰু তাত যোৱাৰ পিছত আপোনালোকে কি কৰিব পাৰিব, লগইন কৰিবৰ কাৰণে সক্ষম হ'ব। ছাৰ বাইদেউসকল যেতিয়া আপুনি সেই লিংকটোত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা এটা পেজ খোল খাব। ইয়াতে ওপৰত দেখা পাব স্বচ্ছ বিদ্যালয় পুৰস্কাৰ 2021-2022 আৰু তলত দেখা পাব লগইন ইউডাইছ প্লাছ কোড পাছৱৰ্ড। এতিয়া আপুনি ইয়াত লগইন কৰিব লাগিব, কিন্তু লগইন কৰিব লাগিলে আপুনি ইউডাইছ কোডটো বিদ্যালয়ৰ আপুনি জানে, কিন্তু পাছৱৰ্ডটো কেনেকুৱা ধৰণে পাব। গতিকে পোনপ্ৰথমতে যেতিয়া আপুনি ৰেজিষ্ট্ৰেচন মানে প্ৰথমতে এই পেজটো খুলি তলত চাওক এটা অপশ্যন আছে ডু নট হেভ এন একাউণ্ট চাইন আপ। কি লিখিছে ইয়াতে, ডু নট হেভ এন একাউণ্ট চাইন আপ। যদি আপোনাৰ একাউণ্ট নাই তেতিয়াহ'লে চাইন আপ কৰক। যদি অলৰেডি আপুনি একাউণ্ট কৰি থৈ দিছে তেতিয়াহ'লে এই ইউডাইছ কোড আৰু পাছৱৰ্ডত এণ্ট্ৰি কৰি লগইন কৰিব লাগিব। আৰু যদি আপুনি অলৰেডি ডাইছ কোড দিয়া মানে লগইন কৰা নাজানে, পাছৱৰ্ডটো নাজানে, তেতিয়াহ'লে কি কৰক, ডু নট হেভ এন একাউণ্ট চাইন আপত ক্লিক কৰক। যেতিয়া আপুনি চাইন আপত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে এই মানে পেজটো পাব। ইয়াতে কি আছে চাওক, ইউডাইছ কোড। আপুনি বিদ্যালয়খনৰ ইউডাইছ কোডটো ইয়াতে দিব লাগিব। যেতিয়া আপুনি বিদ্যালয়খনৰ ইউডাইছ কোডটো দিব, ইউডাইছ কোডটো দিয়াৰ পিছত তলত আপুনি কি কৰিব লাগিব, ছাবমিট বটনটোত ক্লিক কৰিব লাগিব। গতিকে আপোনালোকে আপোনালোকৰ নিজৰ বিদ্যালয়খনৰ ইউডাইছ কোডটো ইয়াতে দিয়ক, দি ছাবমিট কৰক। মই সেইখিনি কৰি লৈছোঁ, তাৰপিছত আপোনালোকৰ পৰৱৰ্তী কথাখিনি দেখুৱাই আছোঁ। ইউডাইছ কোডটো দি যেতিয়া আপুনি ছাবমিট কৰিব, ছাবমিট কৰাৰ লগে লগে আপোনালোকৰ এই পেজটো খোল খাব আৰু লগে লগে তলত চাওক আপোনালোকৰ বিদ্যালয়খনৰ নাম আহি গৈছে। মোৰ বিদ্যালয়খনৰ নাম হৈছে বননগুৰি হাইস্কুল। ইয়াতে চাওক ওপৰত ডাইছ কোডটো আহিছে আৰু তলত হাইস্কুলখনৰ নাম আহিছে ষ্টেট এছাম, ডিষ্ট্ৰিক্ট ওদালগুৰি, ব্লক খৈৰাবুৰি, ভিলেজ বননগুৰি, এড্ৰেছ অফ দি স্কুল। ইয়াতে আপুনি কি কৰিব লাগিব, এতিয়া আপোনাৰ বিদ্যালয়খনৰ যিটো এড্ৰেছ হয় এড্ৰেছটো দিব লাগিব। নেম অফ ৰেছপণ্ডেণ্ট, কোনে ৰেছপণ্ড কৰিব সেই ৰেছপণ্ডেণ্টজনৰ নাম দিব লাগিব। ডেজিগনেশ্যন অফ ৰেছপণ্ডেণ্ট,
তেখেত কি হয় কিবা কাৰণত প্ৰধান শিক্ষকে কৰিব পাৰে প্ৰধান শিক্ষকে নহলে কোনোবা এজন শিক্ষকক দায়িত্ব দিব পাৰে তেও কৰিব পাৰে যিজনে ৰেসপন্ড কৰে তেও নামটো হ'ব তলত ফোন নাম্বাৰ অফ দি স্কুল ফোন নাম্বাৰ অফ দি স্কুল বুলি কোৱা ঠাইখিনিত আপুনি দিব লাগিব হে বিদ্যালয় প্ৰধানজনৰ ফোন নম্বৰ কাৰণ যিকোনো ক্ষেত্ৰত বিদ্যালয় প্ৰধানজনৰে ফোন নম্বৰটো প্ৰয়োজনীয় হয় কাৰণ কিবা কাৰণত মেছেজ আহিলে বা আন ক্ষেত্ৰত বিদ্যালয় প্ৰধানজনৰে দৰকাৰ গতিকে বিদ্যালয় প্ৰধানজনৰ ফোন নম্বৰ দিব কন্টেক্ট ডিটেইল অফ ৰেসপন্ডেন্ট ইয়াতেও আপুনি হেড ছাৰজনৰে বিদ্যালয় প্ৰধান শিক্ষকজনৰে ফোন নম্বৰটো দিব তলত ৰেসপন্ডেন্ট ইমেইল যোনে ৰেসপন্ড কৰিব সেই ৰেসপন্ডেন্টজনৰ ইমেইল দিয়ক অৰ্থাৎ হেড ছাৰজনৰ যেহেতু হেড ছাৰৰ জৰিয়তে আমি কামখিনি কৰাম গতিকে হেড ছাৰৰ ইমেইল নম্বৰ দিয়ক তাৰপিছত পাছৱৰ্ড এটা ক্ৰিয়েট পাছৱৰ্ড এটা দিয়ক আৰু কনফাৰ্ম পাছৱৰ্ড এটা দিয়ক আপুনি এই পাছৱৰ্ডটো আপোনালোকৰ বিদ্যালয়ৰ কাৰণে এইটো পাৰ্সোনেল হ'ব আপোনালোকে নিজৰ বিদ্যালয়ৰ কি পাছৱৰ্ড আপুনি বিচাৰে তেনেকুৱা ধৰণৰ এটা পাছৱৰ্ড দি লওক আৰু পাছৱৰ্ড দিওঁতে তলত কি দিছে চাওক পাছৱৰ্ড must contain a minimum of 8 character 8টা character হ'ব লাগিব set from this character letter থাকিব লাগিব numbers থাকিব লাগিব আৰু এই letters থাকিব লাগিব numbers থাকিব লাগিব অৰ্থাৎ capital letterও থাকিব লাগিব small letterও থাকিব লাগিব numberও থাকিব লাগিব এনেকুৱা ধৰণৰ এটা পাছৱৰ্ড আপুনি কি কৰিব লাগিব সেট কৰিব লাগিব গতিকে এইখিনি আটাইতকৈ সহজ কথা আপোনালোকে বিদ্যালয়ৰ এড্ৰেছটো দি লওক বা বাকি গুটেখিনি কথা দি লওক দি লোৱাৰ পিছত যেতিয়া আপুনি সাইন আপত ক্লিক কৰিব সাইন আপত ক্লিক কৰাৰ লগে লগে আপুনি কি হ'ব আপোনাৰ একাউণ্টটো ক্ৰিয়েট হ'ব আৰু আপুনি লগইন পেজটোলৈকে ঘূৰি যাব গতিকে মই এই কামখিনি কৰি লোৱাৰ পিছত আপোনালোকক ভিতৰলৈকে সোমাই যাম আৰু ভিতৰত কি ফিল আপ কৰিবলগীয়া আছে আপোনালোকক ষ্টেপ বাই ষ্টেপ ক'বৰ কাৰণে চেষ্টা কৰিম আপোনালোকে যেতিয়া স্বচ্ছ বিদ্যালয় পুৰস্কাৰ 2021-2022 এই ডাইচ কোডটোৰ জৰিয়তে সাবমিট কৰাৰ পিছত যেতিয়া পাছৱৰ্ড চেঞ্জ কৰি ল'ব পাছৱৰ্ড দি ল'ব বা সেই পেজটো ফিল আপ কৰি ল'ব তাৰ পিছত আপোনালোকে যেতিয়া লগইন কৰিব লগইন কৰাৰ পিছত চাওক আপোনালোকৰ ইউডাইচ কোডটো আহিব স্কুলখনৰ নামটো আহিব স্কুলখনৰ এড্ৰেছটো অলপ আগতে আপোনালোকে দিলে সেইটো আহিব আৰু নেম অফ ৰেসপন্ডেন্ট এইখিনি আহিব অৰ্থাৎ এই গুটেইখিনি তাত ফিল আপ কৰা যিখিনি ডাটা আছিল সেই ডাটাখিনি অটোমেটিক্যালি ইয়াতে আহি যাব আৰু লগতে এই ডেজিগনেশ্যন আৰু ফোন নাম্বাৰ এই দুটা আহি যাব আৰু এই গুটেইখিনি অহাৰ পিছত আপোনালোকৰ আহিব স্কুল মেনেজমেন্ট এটা স্কুল মেনেজমেন্ট কাৰণে হৈছে বিদ্যালয়খন কেনেকুৱা ধৰণে পৰিচালিত তে স্কুল মেনেজমেন্টত কি অপচন আছে আপোনালোকে চাওক স্কুল মেনেজমেন্টত আছে গভট স্কুল একলব্য মডেল ৰেসিডেন্সিয়েল স্কুল গভট স্কুল কস্তুৰবা গান্ধী বিদ্যালয় বিভিন্ন ধৰণৰ বিদ্যালয়ৰ এইবিলাক সিস্টেম এইবিলাক আছে নেকি আপোনালোকৰ একলব্য হয় নেকি তাৰপিছত কেন্দ্ৰীয় বিদ্যালয় নেকি নবোদয় বিদ্যালয় নেকি তাৰপিছত প্ৰাইভেট স্কুল নেকি তাৰপিছত সৈনিক স্কুল নেকি আৰু গভৰ্ণমেণ্ট স্কুল নেকি আপোনালোকৰ যেহেতু চৰকাৰী বিদ্যালয় হয় গতিকে আপোনালোকৰ আৰু ইয়াতে আছে গভৰ্ণমেণ্ট এইডেড স্কুল আপোনালোকৰ কোনখন হয় বিদ্যালয়খন আপোনালোকে সেইটো দিবৰ কাৰণে দিব লাগিব এতিয়া আপোনালোকৰ আমাৰ বিদ্যালয়খন যেহেতু প্ৰভিন্সিয়েল স্কুল হয় গতিকে আমি কি দিম গভৰ্ণমেণ্ট এইডেড স্কুল দিম আমি গতিকে এইটো হৈ গ'ল তাৰপিছত টাইপ অফ স্কুল আপোনালোকে স্কুল মেনেজমেন্ট দিলে তাৰপিছত টাইপ অফ স্কুলত হ'ল ডে স্কুল অৰ ৰেসিডেন্সিয়েল স্কুল বিদ্যালয় দুই প্ৰকাৰ আছে ৰেসিডেন্সিয়েল নবোদয় এইবিলাক ৰেসিডেন্সিয়েল হয় আমাৰ যিবিলাক ৰাতিপুৱা 9টা বজাত বহি 3টা বজাত ছুটি হয় সেইবিলাক হ'ব ডে স্কুল গতিকে এইটো এনেকৈ দিয়ক তাৰপিছত কেটেগৰী অফ স্কুল হ'ব আপোনাৰ ইয়াতে নিজে চাই লওক আপুনি কেটেগৰী অফ স্কুল কি আছে আপোনালোকৰ ডাটাখিনি চাই লওক প্ৰাইমাৰী অনলি উইথ গ্ৰেড 1 to 5 বিদ্যালয়খনত 1 ৰ পৰা যদি 5 লৈকে আছে বিদ্যালয়খনত 1 ৰ পৰা 8 লৈকে আছে 1 ৰ পৰা 12 লৈকে আছে 6 ৰ পৰা 8 লৈকে আছে 6 ৰ পৰা 12 লৈকে আছে 1 ৰ পৰা 10 লৈকে আছে 6 ৰ পৰা 10 লৈকে আছে 9 ৰ পৰা 10 লৈকে আছে 9 ৰ পৰা 12 লৈকে আছে আৰু অকল 11-12 আছে গতিকে এনেকুৱা ধৰণৰ কি ধৰণৰ স্কুল হয় সেইটো আপোনালোকে চাই লওক তাৰপিছত চাওক স্কুল টাইপস মানে হৈছে বিদ্যালয়খন এই অকল ল'ৰাৰ স্কুল অকল ছোৱালীৰ স্কুল নে বিদ্যালয়খন ল'ৰা আৰু ছোৱালী উভয়ৰে স্কুল সেইটো আপুনি দিয়ক তাৰপিছত চাওক ইউজেছ অফ স্কুল প্ৰিমিসেছ মানে হৈছে এই সিঙ্গল শিফট
আচলতে বিদ্যালয়বিলাকত কেতিয়াবা কি হয় কিছুমান বিদ্যালয়ত ছাত্ৰ ছাত্ৰী বেছি থাকিলে ডাবল শিফ্ট চলে গতিকে আপোনালোকৰ বিদ্যালয়খন সিঙ্গল শিফ্ট নে ডাবল শিফ্ট নে মাল্টিপল স্কুল অন প্ৰিমিসেছ উইথ ডিফাইন ইউডাইজ কোড আৰু বেলেগ বেলেগ ইউডাইজ কোডৰ বেলেগ বেলেগ স্কুল আপোনালোকৰ কেম্পাছতে আছে নেকি বা সিঙ্গল স্কুল দ্যাট ৰানছ ইন মোৰ দেন ওৱান কেম্পাছ আপোনালোকৰ যিটো হয় সেইটো আপোনালোকে ইয়াতে ফিল আপ কৰিব লাগিব তাৰপিছত চাওক এই ইয়াৰ অফ এষ্টাব্লিছমেণ্ট আপোনালোকৰ বিদ্যালয়খন কোন চনত স্থাপিত হৈছিল লোকেশ্যন অফ দি স্কুলত চাওক ৰুৰেল এৰিয়া নে আৰবান এৰিয়া এইটো আপোনালোক সকলোৱে জানে এই দুটা ফিল আপ কৰিব লাগিব এইটো হৈছে লোকেশ্যন অফ স্কুল তাৰপিছত চাওক নেম অফ বোৰ্ড মানে হৈছে আপোনাৰ CBSE বোৰ্ড নে ষ্টেট বোৰ্ড আমাৰ CBSE টো হৈছে গোটেই ভাৰতবৰ্ষতে চলে আৰু ষ্টেট বোৰ্ড হৈছে প্ৰত্যেকখন ষ্টেটৰে নিজৰ বোৰ্ড থাকে এতিয়া আপোনালোকৰ বিদ্যালয়খন কিহৰ আন্ডাৰত হয় আমাৰ যেহেতু সেৱাৰ আন্ডাৰত হয় আপোনালোকৰ বিদ্যালয় অসমৰ চৰকাৰৰ বিদ্যালয়বিলাক গতিকে সেৱা হ'ব আৰু কোনোবাখন যদি CBSE আন্ডাৰত হয় CBSE হ'ব গতিকে সেইটো থাকিল তাৰপিছত নাম্বাৰ অফ ষ্টুডেণ্ট এনৰোল ইন দি স্কুল আপোনালোকৰ বিদ্যালয়ত কিমানজন ছাত্ৰ ছাত্ৰী আছে তাৰ বয়জ কিমান গাৰ্লছ কিমান তাৰপিছত নাম্বাৰ অফ চিলড্ৰেন উইথ স্পেচিয়েল নিডছ অৰ্থাৎ আপোনালোকৰ বিদ্যালয়ত বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰী আছে নেকি বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰী যদি আছে কিমান যদি দিব লাগিব তাৰপিছত চাওক নাম্বাৰ অফ টিচাৰ এণ্ড ষ্টাফ বিদ্যালয়ত এই শিক্ষক আৰু কৰ্মচাৰী কিমান সেইটো দিব লাগিব তাৰে মেল ফিমেল শিক্ষক কৰ্মচাৰী বুলি কোৱাৰ লগে লগে ইয়াতে ফৰ্থ গ্ৰেডটো আহিব তাৰপিছত ইয়াতে চাওক হেজ দি স্কুল ওন এৱাৰ্ড এফ ডিফাৰেণ্ট লেভেল ইন SVP অৰ্থাৎ স্বচ্ছ বিদ্যালয় পুৰস্কাৰ 2016-2017 এণ্ড স্বচ্ছ বিদ্যালয় পুৰস্কাৰ 2017 আৰু 2018 2016-17 আৰু 2017-18 স্বচ্ছ বিদ্যালয় পুৰস্কাৰ পাইছে নেকি ষ্টেট আৰু নেশ্যনেল অৰ্থাৎ ৰাজ্যিক পুৰস্কাৰ পাইছে নেকি বা জিলাৰ পুৰস্কাৰ পাইছে নেকি বা নেশ্যনেল পুৰস্কাৰ পাইছে নেকি এনেকৈ দুটাতে আপোনালোকে দিব লাগিব আৰু দিয়াৰ পিছত আপোনালোকে চাওক Has the school developed and implemented স্বচ্ছতা একশ্যন প্লেন স্বচ্ছতা একশ্যন প্লেন মানে হৈছে প্ৰত্যেকখন বিদ্যালয়তে স্বচ্ছতা একশ্যন প্লেন থাকিব লাগে আৰু স্বচ্ছতা একশ্যন প্লেনৰ জৰিয়তে কেতিয়া কেনেকুৱা ধৰণে স্বচ্ছতাৰ কামবিলাক কৰিব সেইটো লিপিবদ্ধ থাকে যেনেকৈ আমাৰ স্কুল ডেভেলপমেণ্ট প্লেন থাকে SDP স্কুল ডেভেলপমেণ্ট প্লেনটোত আমি কি কৰোঁ বিদ্যালয়খন উন্নতিৰ কাৰণে এটা দীৰ্ঘম্যাদী পৰিকল্পনা কৰোঁ ঠিক সেইদৰে বিদ্যালয়খনৰ আপোনালোকৰ এই কি বুলি কয় এই স্বচ্ছতাৰ ক্ষেত্ৰত প্লেন বনাইছেনে নাই এইটো হ'ল আৰু ইয়াৰ পিছত একেবাৰে চাওক ইজ দ্য স্কুল এৱাৰ্ড দি ৰিকুৱাৰমেণ্ট অফ ষ্টেণ্ডাৰ্ড অপাৰেশ্যন প্ৰচিডিঅ'ৰ SOPs ফৰ ছাষ্টেইনিং ৱাটাৰ চেনিটেশ্যন এণ্ড হাইজিন ইন স্কুল আৰু বিদ্যালয়খনে স্বচ্ছতা যিটো পুৰস্কাৰ তিনিটা বিভাগত দিয়া হয় চেনিটেশ্যন হাইজিন এণ্ড ৱাটাৰ এই তিনিটাৰ কেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব লাগে বা কি ইয়াৰ বিষয়ে সজাগ হয়নে নহয় এইখিনি দিব লাগিব আৰু গোটেইখিনি হোৱাৰ পিছত তলত আপুনি কি কৰিব লাগিব ছাবমিট বটনটো ক্লিক কৰিব লাগিব গতিকে ছাৰ বাইদেউসকল মই এইখিনি ফিল আপ কৰি লওঁ ফিল আপ কৰি উঠি ছাবমিট বটনটো ক্লিক কৰাৰ পিছত পৰৱৰ্তী পৰ্যায়ত কি হ'ব সেইটো মই আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদেউসকল সেই পেজটো ফিল আপ কৰাৰ পিছত আপোনালোকৰ এনেকুৱা ধৰণৰ এখন স্ক্ৰীন খোল খাব ইয়াতে প্ৰথমতে চাওক ৱাটাৰ বুলি আহিছে তাৰ ওচৰত আহিছে টয়লেট তাৰ ওচৰত আহিছে হেণ্ড ৱাশ্বিং উইথ চপ তাৰপিছত অপাৰেশ্যন এণ্ড মেইনটেনেন্স তাৰপিছত আহিছে বিহেভিয়াৰ চেঞ্জ এণ্ড কেপাচিটি বিল্ডিং COVID-19 তাৰপিছত আহিছে ফটোজ এনেকুৱা ধৰণে এই আটাইকেইটা এই পইণ্ট আহিছে আৰু এই পইণ্টৰ প্ৰত্যেকটো পইণ্টৰে আপুনি কি কৰিব লাগিব এনসাৰ দিব লাগিব ইয়াতে চাওক আপোনাৰ প্ৰত্যেকটোৰে 0% হৈ আছে আৰু গোটেই কেইটাৰে যেতিয়া এনসাৰ দিলে আপোনাৰ কি হ'ব 100% হ'ব গতিকে আপোনালোকে ষ্টাৰ্ট সাৰ্ভেত ক্লিক কৰিব লাগিব যেতিয়া আপুনি ষ্টাৰ্ট সাৰ্ভেত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এই প্ৰশ্নবিলাক আহি যাব আৰু আহাৰ পিছত তাৰ আপোনাৰ যিকেইটা উত্তৰ আছে উত্তৰকেইটা আপুনি যেতিয়া কৰাৰ পিছত নেক্সট ক্লিক কৰিলে নেক্সট পইণ্টলৈকে যাবৰ কাৰণে সক্ষম হ'ব গতিকে ছাৰ বাইদেউসকল এনেকুৱা ধৰণে আপোনালোকে গোটেই কামখিনি কৰক
এটা ভিডিঅ'তে গোটেইখিনি দেখুৱাবৰ কাৰণে অলপ অসুবিধা হ'ব, কাৰণ আমিও যিহেতু এই প্ৰশ্নকেইটাৰ অলপ পঢ়িহে উত্তৰ দিব লাগিব। গতিকে আপোনালোকক মই প্ৰথম ভিডিঅ'টোত এই কথাখিনি জনালোঁ, আৰু ছেকেণ্ড পাৰ্টটোত এই স্বচ্ছ বিদ্যালয় পুৰস্কাৰৰ যিকেইটা পইণ্ট আছে, যিকেইটা আছে ৱাটাৰ, টয়লেট, হেণ্ড ৱাশ্বিং, অপাৰেশ্যন এণ্ড মেইনটেনেন্স, বিহেভিয়াৰ চেঞ্জ এণ্ড COVID-19, আৰু তলত ফটোজ, চবৰে ফটো দিব লাগিব। এই আটাইকেইটা পৰৱৰ্তী ভিডিঅ'টোত মই আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম। ছাৰ বাইদেউসকল, যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক। প্ৰত্যেকখন বিদ্যালয়ে যিহেতু এই স্বচ্ছ বিদ্যালয় পুৰস্কাৰত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, আমি ৰেজিষ্ট্ৰেশ্যন কৰাটো ফেব্ৰুৱাৰী 10 তাৰিখৰ আগতে কৰিব লাগিব, আৰু যিটো ছাৰ্ভে বা ফটো এইখিনি আমি পৰৱৰ্তী পৰ্যায়ত তাৰ কিছুদিন পিছত আমি মাৰ্চৰ 25 তাৰিখলৈকে কৰিব পাৰিম। গতিকে এইটো ভিডিঅ'ত এইখিনি কথা জনালোঁ। আশা কৰোঁ ভিডিঅ'টোৰ জৰিয়তে আপোনালোক উপকৃত হৈছে, আৰু পুনৰ এবাৰ অনুৰোধ জনাইছোঁ ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব। ধন্যবাদ।